জুবিন গাৰ্গক লৈ দীপেনপুৰৰ অসন্তুষ্টি। ডক্টৰ বেজবৰুৱা তোৰ দুটা গীতক লৈ অসন্তুষ্টি প্ৰকাশ জ্যেষ্ঠ কণ্ঠশিল্পী দীপেন বৰুৱাৰ। সেয়েহে বিশিষ্ট শিল্পীগৰাকীক টাৰ্গেট কৰি প্ৰশ্ন তুলিছে একাংশই। কোন তেওঁ? আচলতে এই বিতৰ্কৰ আৰম্ভণি হ'ল এগৰাকী বিশিষ্ট কণ্ঠশিল্পী যাৰ সুমধুৰ কণ্ঠত প্ৰাণ পাই উঠিছে প্ৰায় 50খনৰো অধিক অসমীয়া চিনেমাৰ গীতত, যাৰ কণ্ঠৰে নিগৰি অহা নতুন ধাৰাৰ গীতে ডক্টৰ বেজবৰুৱা 1969ত প্ৰথমখন অসমীয়া ছুপাৰ ডুপাৰ হিট চিনেমালৈ উত্তৰণ ঘটোৱাত বিশেষ ভূমিকা লৈছিল আৰু নতুন অভিলেখ সৃষ্টি কৰিছিল। জিলিকি জিলিকা তৰা আকাশৰে আৰু কি নাম দি মাতিম তোমাক, এই দুইটা গীতকে নতুনত্বভাৱে সজাই জুবিন গাৰ্গে কৰা পৰীক্ষা নিৰীক্ষাৰ ওপৰত অসন্তুষ্টি প্ৰকাশ কৰিছে এই দুটিত পূৰ্বে কণ্ঠদান কৰা বিশিষ্ট কণ্ঠশিল্পী দীপেন বৰুৱাই। নিজৰ ইচ্ছামতে কৰি পেলাই একদম কোবাই মেলি গীতবোৰ মানে ভৰি হাত ভাঙি দিছে, মানে তেনেকুৱা কৰিছে, বেয়া লাগিছে। সেইকাৰণে মৃত্যুৰ আগতে এইবিলাক আমি চাই যাবৰ ইচ্ছা নাছিলে, কিন্তু উপায় নাই আৰু, কি কৰিম, কাৰো পাৰ্মিশ্যন নোলোৱাকে কৈছে। আমাৰ ঘৰলৈ আহিলে আমি কৈ দিলোঁ হেঁতেন এইটো এনেকৈ কৰিবা, এইটো এনেকৈ এনেকৈ কৰিবা, কিন্তু সেই সৌজন্যতাখিনি নাজানিলে। আনহাতে এই বিতৰ্কৰ পূৰ্বেই এটা ব্যক্তিগত চেনেলত এটি অনুষ্ঠানত জুবিন গাৰ্গে কি কৈছিল শুনো আহক। ডক্টৰ বেজবৰুৱাত দীপন মামাই ক'লে যে আমি আগৰ চাৰিটা গান ৰাখোঁ নেকি, বোলো বেয়া নহয় খালি বোলে আপুনি ৰমেন বৰুৱাৰ লগত ৰমেনদাৰ লগত কথা পাতিলোঁ। মই এইকাৰণে মই কৈছোঁ যে মই বোলো মিউজিক ডিৰেক্টৰ হিচাপে মই ৰমেনদাৰ নামেই দিম, মই অকল দুটা গানে বনাইছোঁ। আচ্ছা, মই কৈছোঁ বোলো ৰমেনদাৰ বেয়া পাব নেকি যদি ৰিমেক কৰোঁ। নিবনমাই ক'লে নাই মই কথা পাতিম। অসমীয়া চিনেমাৰ সোণালী যুগৰ গীত মানে ৰমেন দীপেন জ্যোতি। ককায়েক ৰমেন বৰুৱাই সুৰ সংগীত কৰা, দীপেন বৰুৱাই গোৱা গীতবোৰেই একেটা পৰিয়ালৰে সন্তান ব্ৰজেন বৰুৱাৰ বহুল সমাদৃত ছবি ডক্টৰ বেজবৰুৱা। ডক্টৰ বেজবৰুৱা ছবিখন নতুন ৰূপত নিৰ্মাণ কৰা হৈছে আৰু এই ছবিখন পৰিচালনা কৰিছে সদ্য প্ৰয়াত বিশিষ্ট অভিনেতা নিপন গোস্বামীয়ে। এফালে এছাম নৱপ্ৰজন্মই বিশিষ্ট কণ্ঠশিল্পী দীপেন বৰুৱাক লৈ বিৰূপ মন্তব্য প্ৰদান কৰিছে, তাক লৈ এতিয়া সচেতন মহলৰ মাজত চৰ্চা অব্যাহত আছে। আনফালে এই বিতৰ্কক লৈ এতিয়ালৈকে কোনো ধৰণৰ মন্তব্য প্ৰকাশ কৰা নাই যুৱ প্ৰজন্মৰ স্বাৰ্থ জুবিন গাৰ্গে। নিউজ ডেস্ক, আৰ আৰ নিউজ।